নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ ক্লাছ 8ৰ গণিতৰ অনুশীলনী 6.3 কুৱেশ্যন নম্বৰ 4ৰ সমাধান দিবলৈ আগবাঢ়িছোঁ। ইয়াতে প্ৰশ্নত দিয়া আছে আটাইতকৈ কি ক্ষুদ্ৰতম সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যাবোৰ প্ৰতিটো পূৰ্ণবৰ্গ হ'ব। ইয়াতে দিয়া আছে 15। 15টোৰ লগত কি সংখ্যা পূৰণ কৰিলে আমি পূৰ্ণবৰ্গ হ'ব, পূৰ্ণবৰ্গ পাম। আমি তাকে চাওঁ। 15 মৌলিক উৎপাদকসমূহ উলিয়াইছোঁ। 15ৰ মৌলিক উৎপাদকসমূহ আমি আগৰ ভিডিঅ'ত কেনেকৈ উলিয়াই আমি দেখুৱাইছিলোঁ। একেবাৰে সহজ, 3 পূৰণ 5। এতেকে 3 আৰু 5টো আমি দেখিছোঁ ইয়াত যোৰা যোৰা হৈ থকা নাই। যিহেতু এটা সংখ্যা পূৰ্ণবৰ্গ হ'বলৈ ইয়াত 3 এযোৰ থাকিব লাগিছিলে, 5 এযোৰ থাকিব লাগিছিলে। গতিকে ইয়াক যোৰা যোৰা কৰি আৰু এটা 3 ইয়াৰ লগত আৰু এটা 5 পূৰণ কৰি ল'ম। ঠিক তেনেকৈ লগতে 15ৰ লগতো আমি সেইকেইটা সংখ্যা পূৰণ কৰিবই লাগিব। এইফালে চোৱা, 3ৰ লগত এটা 3 পূৰণ কৰিলোঁ, 5ৰ লগত এটা 5 আৰু পূৰণ কৰিছোঁ। এই 3 আৰু 5 অতিৰিক্ত পূৰণটো এইফালে 15ৰ লগতো আমি কৰিছোঁ, দুইফালে সমান কৰি লৈছোঁ। এতিয়া চোৱা, 15 পূৰণ 15, 3 স্কোৱাৰ 5 স্কোৱাৰ হ'লনে? এতিয়া 15 স্কোৱাৰ, এইফালেও 15 স্কোৱাৰ হ'ল, 225, এইফালে 225। এতেকে আমাৰ সংখ্যাটো পূৰ্ণবৰ্গ। 225 সংখ্যাটো এটা পূৰ্ণবৰ্গ সংখ্যা। এতেকে 15ৰ লগত তেতিয়াহ'লে আমি কিমান পূৰণ কৰিব লাগিব? 15 পূৰণ কৰিব লাগিব। তেতিয়া আমি সংখ্যাটো, আমাৰ 15 সংখ্যাটো পূৰ্ণবৰ্গ হ'ব। উত্তৰটো কি হ'ব আমাৰ এতিয়া? 15। উত্তৰটো হ'ব 15। ইয়াতে আন এটা সংখ্যা মই 175ৰ মৌলিক উৎপাদকসমূহ আমি উলিয়াইছোঁ। 175ৰ মৌলিক উৎপাদক হ'ব 5 পূৰণ 5 পূৰণ 7। ইয়াতে 5 দুটা যোৰা হৈ আছে, 7টো যোৰা হৈ থকা নাই। গতিকে এইফালে চোৱা, 5 পূৰণ 5 আৰু 7টোৰ লগত আৰু এটা 7 আমি ইয়াতে পূৰণ কৰি দিছোঁ। আৰু এই 7টো এইফালে 175ৰ লগতো আমি পূৰণ কৰি দিছোঁ। দেখিছানে? এইফালে এটা 7 পূৰণ কৰি দিছোঁ, এইফালেও এটা 7 পূৰণ কৰিছোঁ। এতিয়া সংখ্যাটো হৈ গ'ল 1225। এইফালেও 5 স্কোৱাৰ 7 স্কোৱাৰ দুইটা পূৰণ কৰিলেও 1225 হয়। এতিয়া 1225টো এটা পূৰ্ণবৰ্গ সংখ্যা আমি পালোঁ। গতিকে 175ৰ লগত 7 পূৰণ কৰিলে সংখ্যাটো পূৰ্ণবৰ্গ হ'ব। আমাৰ উত্তৰটো হ'ব 7।